এতিয়া আলোচনা কৰিম আমি features of the Act of 1892, Indian Councils Act of 1892. It increased the number of additional non-official members in the central and provincial legislative councils, but maintained the official majority in them. এই যে Councils Act of 1861 কৈছিলে যে এডিশনাল মানে ভাৰতীয় মানুহ নিযুক্তি কৰিব লাগে এজ এ নন অফিচিয়েল মেম্বাৰ আৰু এই যে নাম্বাৰ আছিলে এই নাম্বাৰটো আৰু বৃদ্ধি কৰা হ'ল এই এক্ট অফ 1892 দ্বাৰা কিন্তু যদিও ইনক্ৰিজ কৰা হ'ল মানে কেতিয়া কেন্দ্ৰত কৰা হ'ল আৰু প্ৰভিন্সত কৰা হ'ল প্ৰভিন্স মানে সেই সময়ত ৰাজ্য আছিলে ৰাজ্যত কৰা হ'ল legislative councilsত কিন্তু যেটো অফিচিয়াল মেজৰিটি আছিলে যেটো 15 জনীয়া যেটো মানে মেজৰিটি আছিলে হেতু বাহাল ৰাখা হ'ল তাতকে বেছি ৰাখা হোৱা নাই নন অফিচিয়াল মেম্বাৰ্স It increased the function of legislative councils and gave them power of discussing the budget and addressing questions to the executive আৰু legislative council যে আছিল তাৰ মানে ক্ষমতা বা ফাংচন কাৰ্য অলপ বঢ়াই দিয়া হ'ল আৰু এটো পাৱাৰ দিয়া অধিকাৰ দিয়া হ'ল যে বাজেট ডিসকাস কৰাৰ অধিকাৰ দিয়া হ'ল এন্ড আৰু এক্সিকিউটিভ যেটো শাসন বিষয় আছিল শাসন বৰ্গ হেতক মানে প্ৰশ্ন সোধাৰ অধিকাৰ দিয়া হ'ল যেনেকুৱা আমাৰ পাৰ্লিমেণ্টে যেনেকুৱা মিনিষ্ট্ৰি এক্সিকিউটিভ কোৱেশ্চন কৰিব পাৰে বা ডিসকাস কৰিব পাৰে হেক এনেকুৱা কাউন্সিল এক্ট 1892 দ্বাৰা এই পাৱাৰটো দিয়া হ'ল legislative councilsক It provided for the nomination of some non-official members of the Central Legislative Council by the Viceroy on the recommendation of the Provincial Legislative Councils and the Bengal Chamber of Commerce. আৰু কি কৰিলে এই এক্টৰ দ্বাৰা মানে এই কিছুমান নমিনেশন মানে প্ৰাৰ্থী মনোনীত কৰা অধিকাৰ দিয়া হ'ল নন অফিচিয়েল মেম্বাৰ্স কট সেন্ট্ৰেল লেজিসলেটিভ কাউন্সিলৰ বাই কোনে নমিনেট কৰিব পাৰিব বাই দা ভাইসৰয় আৰু ইয়াৰ ৰেকমেন্ডেশন কোনে দিব recommendation দিব on recommendation of the provincial legislative councils and the Bengal Chamber of Commerce এই Bengal Chamber of Commerce আৰু এই provincial legislative councils এ মানে ভাইসৰয়ক নমিনেট কৰিব বা ৰেকমেন্ড কৰিব প্ৰস্তাৱ দিব কিছুমান নন অফিচিয়েল মেম্বাৰৰ মানে সেন্ট্ৰেল লেজিসলেটিভ কাউন্সিলৰ মেম্বাৰ সিলেক্ট কৰাৰ কাৰণে আৰু সেই নমিনেশনটো মানে ভাইসৰয় হেতু নিযুক্তি কৰিব এটো কেন্দ্ৰ সেন্ট্ৰেল লেজিসলেটিভ কাউন্সিল আৰু ঠিক এইদৰে প্ৰভিন্সিয়েল যিবিলাক ৰাজ্য প্ৰভিন্স আছিল হেবিলাকৰ যিবিলাক লেজিসলেটিভ কাউন্সিল আছিল তাতে যিবিলাক প্ৰাৰ্থী মনোনীত কৰা হ'ব এটো কোনে কৰিব নিযুক্তি কৰিব গভৰ্ণৰে কৰিব আৰু চয়নটো কোনে কৰিব ৰেকমেন্ডেশন কোনে কৰিব প্ৰস্তাৱটো দিব ডিস্ট্ৰিক্ট বোৰ্ডছ মিউনিসিপালিটিজ ইউনিভাৰ্সিটিজ ট্ৰেড এছ'চিয়েশনছ জমিনদাৰ্স এণ্ড চেম্বাৰ্স সো এইবিলাক মানে কেন্দ্ৰত সেন্ট্ৰেল লেজিসলেটিভ কাউন্সিলত কোনে কৰিব বেংগল চেম্বাৰ অফ কমাৰ্চ আৰু প্ৰভিন্সিয়েল লেজিসলেটিভ কাউন্সিলছ আৰু প্ৰভিন্সিয়েল লেজিসলেটিভ কাউন্সিল কোনে কৰিব নিযুক্তি কৰিব গভৰ্ণৰে আৰু ৰেকমেন্ড কৰিব ডিস্ট্ৰিক্ট বোৰ্ড মিউনিসিপালিটি ইউনিভাৰ্সিটিজ ট্ৰেড এছ'চিয়েশন জমিনদাৰ্স এণ্ড চেম্বাৰ্স So this act made a limited and indirect provision for the use of election in filling up some of the non-official seats both in the central and provincial legislative councils আৰু এই মানে এক্টৰ দ্বাৰা এইটো আমি দেখা পাওঁ যে কিছুমান নিয়ন্ত্ৰিত হলেও মানে এটা ইনডাইৰেক্টলি অপ্ৰত্যক্ষভাৱে মানে ইলেকশ্যনৰ পদ্ধতি মানে প্ৰাৰ্থী যেটো মনোনয়ন ইলেকশ্যনৰ পদ্ধতিটো যে নন অফিচিয়েল মেম্বাৰ্ছৰ যে সিলেকশ্যন হেতু মানে থ্ৰু ইলেকশ্যনৰ যেটো পদ্ধতি হেতু আৰম্ভ কৰা হ'ল কেন্দ্ৰ সেন্ট্ৰেল লেজিসলেটিভ কাউন্সিল আৰু প্ৰভিন্সিয়েল লেজিসলেটিভ কাউন্সিলছত The word election was however not used in the act কিন্তু ইলেকশ্যনৰ যেটো পদ্ধতি হেতু আৰম্ভ হ'ল কিন্তু এই ইলেকশ্যন ওয়াৰ্ডটো ইউজ কৰা নাছিলে এই এক্টত The process was described as nomination made on the recommendation of certain bodies তাৰ হলনি ইলেকশ্যনৰ হলনি মানে নমিনেশন বা মনোনীত প্ৰাৰ্থী মনোনীতৰ নামে শব্দহে উল্লেখ কৰা হৈছিল সো এটো আমি জানিবলৈ বস্তু যে প্ৰথম ইলেকশ্যন ইনডাইৰেক্ট ইলেকশ্যন যেটো আৰম্ভ হৈছিল এই এক্ট অফ 1892 দ্বাৰাহে হৈছিল এতিয়া আমি আলোচনা কৰিম ফিচাৰ্স অফ দ্য এক্ট অফ 1909 এটো মৰলে মিন্টো ৰিফৰ্মছও কোৱা হৈছিল হেতু আলোচনা কৰিম This act is also known as the Morley Minto reforms. Lord কোৱা হয় Lord Morley Minto reforms কিয়নো Lord Morley was an Secretary of State for India. Lord Morley as a Secretary of State for India আৰু Lord Minto আছিল কি Viceroy of India এই দুজনে এই ৰিফৰ্মছ টু এই এক্টটো আনাৰ কাৰণে Morley Minto reforms বুলি কোৱা হয় It considerably increased the size of the legislative councils both central and provincial আৰু এই এক্টৰ দ্বাৰা কি হ'ল যেটো সেন্ট্ৰেল কেন্দ্ৰৰ যেটো লেজিসলেটিভ কাউন্সিল আছিল আৰু প্ৰভিন্সিয়েল লেজিসলেটিভ কাউন্সিল আছিল তাৰ মেম্বাৰৰ যেটো মেম্বাৰ আছিল এটো বহুত মানে ইনক্ৰিজ কৰা হ'ল The number of members of the Central Legislative Council was raised from 16 to 60
মানে প্ৰায় 4 গুণ 5 গুণ বঢ়াই দিলে 16 to 60 এইটো চেণ্ট্ৰেল লেজিসলেটিভ কাউন্সিলত আৰু নাম্বাৰ অফ মেম্বাৰ্ছ ইন দ্য প্ৰভিঞ্চিয়েল লেজিসলেটিভ কাউন্সিল ৱাজ নট ইউনিফৰ্ম কিন্তু যিটো প্ৰভিঞ্চিয়েল ৰাজ্যৰ যিটো লেজিসলেটিভ কাউন্সিল আছিলে সেইবিলাক কিন্তু ইউনিফৰ্ম ফিক্স নাম্বাৰ নাছিলে কেন্দ্ৰৰ নিচিনা It retained official majority in the Central Legislative Council but allowed the Provincial Legislative Council to have non-official majority. কিন্তু এই এক্টৰ দ্বাৰা যিটো চেণ্ট্ৰেল লেজিসলেটিভ কাউন্সিল আছিলে তাতে অফিচিয়েল যিবিলাক মানে মেম্বাৰ আছিলে তাৰ মেজৰিটিটো বৰকাৰ ৰখা হ'ল কিন্তু যিটো প্ৰভিঞ্চিয়েল লেজিসলেটিভ কাউন্সিল আছিলে তাতে নন অফিচিয়েল মেজৰিটি মানে ৰখাৰ মানে হেৰিটো প্ৰভিজনটো কৰা হ'ল মানে চেণ্ট্ৰেলত অফিচিয়েল মেম্বাৰে মেজৰিটি থাকিব কিন্তু কেন্দ্ৰ যিটো ৰাজ্যত মানে নন অফিচিয়েল মেজৰিটিও হ'ব পাৰে লেজিসলেটিভ কাউন্সিলত It enlarged the deliberative functions of the legislative councils at both the levels আৰু যিটো মানে হেতে লেজিসলেটিভ কাউন্সিলৰ যিটো নিজাবিয়াকৈ যিটো ডিসিশন লোৱা বা কাৰ্য কৰাৰ যিটো অধিকাৰ হেতু আৰু মানে বঢ়াই দিলে বা বৃদ্ধি কৰি দিলে For example, members were allowed to ask supplementary questions, move resolutions on the budget and so on. আৰু মানে কেনেকুৱা কৰিলে আৰু ফাংচন যেনেকুৱা এতিয়া পৰা মেম্বাৰ যিবিলাক লেজিসলেটিভ কাউন্সিল মেম্বাৰ আছে চৰকাৰৰ যিটো মানে চৰকাৰৰ যিকোনো নিয়মত মানে আৰু এক্সট্ৰা মানে প্ৰশ্ন কৰিব পাৰিছিলে সাপ্লিমেণ্টাৰী কুৱেশ্যনছ আৰু যিবিলাক বাজেট চৰকাৰে পাছ কৰিছিলে তাৰ ওপৰতো ৰিজলিউশ্যন পাছ কৰাৰ অধিকাৰ বা ক্ষমতা দিয়া হ'ল It provided for the first time for the association of Indians with the executive councils of the viceroys and governors আৰু এই এক্টৰ দ্বাৰা কি হ'ল for the first time কি কৰা হ'ল ভাৰতীয় মূলৰ লোকসকলক মানে এক্সিকিউটিভ কাউন্সিলছ অফ ভাইসৰয় আৰু গভৰ্ণৰৰ লগত জড়িত কৰাৰ অধিকাৰ দিয়া হ'ল প্ৰথমবাৰৰ বাবে আৰু প্ৰথম কোন আছিলে সত্যেন্দ্ৰ প্ৰসাদ সিনহা became the first Indian to join the viceroy's executive council এইটো আমাৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে who became the first Indian to become viceroy's join the viceroy's executive council it is Satyendra Prasad Sinha became the first Indian to join the viceroy's executive council he was আৰু কি হিচাপে তেওঁক নিযুক্তি কৰা হৈছিলে as a law member আইনী বিষয়া It introduced a system of communal representation of Muslims. এইটো এটা ডাঙৰ এটা মানে এইটো মানে ডিমেৰিট এইটো যিটো মানে কুপ্ৰভাৱ আছিলে এইটো কমিউনেল ৰিপ্ৰেজেণ্টেশ্যন আৰম্ভ কৰিছিলে মৰ্নেমেণ্টেৰী ৰিপ্ৰেজেণ্টেশ্যন যিটো জাতিগত যিটো ৰিপ্ৰেজেণ্টেশ্যন ধৰ্মৰ ভিত্তিত সেইটো আৰম্ভ কৰিছিলে ফৰ মুছলিমছ বাই এক্সেপ্টিং দ্য কনচেপ্ট ছেপাৰেট ইলেক্টৰেট মানে মুছলিমসকলৰ ছেপাৰেট ৰাজ্য বা ইলেক্টৰেটৰ প্ৰস্তাৱটো বা কনচেপ্টটো মানে মানিছিলে এইটোৱে এই এক্টৰ দ্বাৰা প্ৰস্তাৱ কৰা হৈছিলে আণ্ডাৰ দিছ দ্য মুছলিম মেম্বাৰ্ছ ৱেৰ টু বি ইলেক্টেড বাই দ্য অনলি বাই মুছলিম ভোটাৰ্ছ আৰু এই এক্টৰ দ্বাৰা মানে ছেপাৰেট মানে মুছলিম মেম্বাৰ্ছ যিবিলাক কাউন্সিলত যিবিলাক মুছলিম মেম্বাৰ হ'ব সিহঁতক কোনে ইলেক্ট কৰিব অনলি মুছলিম ভোটাৰ্ছে Does the act legalize communalism আৰু প্ৰথমবাৰৰ বাবে এইটো মানে যিটো ভাৰতৰ যিটো কমিউনেল চিষ্টেম সেইটোক মানে আইনী স্বীকৃতি দিয়া হ'ল and Lord Minto came to be known as the father of communal electorate এইটো এটা ইম্পৰ্টেণ্ট আমাৰ জানিবলগীয়া বিষয় বা তথ্য যে who was called the father of communal electorate সেইটো আমাৰ Lord Minto came to be known as the father of communal electorate It also provided for the separate representation of presidency corporations, chamber of commerce, universities and zamindars. আৰু এইবিলাক যিবিলাক প্ৰেচিডেন্সি কৰ্পোৰেশ্যন আছে যিবিলাক চেম্বাৰ্ছ অফ কমাৰ্চ আছে বা ইউনিভাৰ্চিটিজ আৰু জমিনদাৰসকল আছিলে সিহঁতক মানে সুকীয়াকৈ সিহঁতক প্ৰাৰ্থী নিযুক্তি বা চয়নৰ প্ৰস্তাৱটো বা সেইটো প্ৰভিজনটো এইটো সোমাই দিছিলে চ' এইটো আছিলে ইণ্ডিয়ান কাউন্সিলছ এক্ট অফ 1892 এইটো আছিলে মৰ্লে মিণ্টৰ ৰিফৰ্মছ অফ 1909 দেন নেক্সট আমি আলোচনা কৰিম গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট অফ 1919 On August 20, 1917, the British government declared for the first time that its objective was a gradual introduction of responsible government in India. 20 আগষ্ট 1917 চনত ব্ৰিটিছ গভৰ্ণমেণ্টে এইটো ডিক্লেয়াৰ কৰিলে যে প্ৰথমবাৰৰ বাবে যে ব্ৰিটিছ গভৰ্ণমেণ্টৰ উদ্দেশ্য হ'ল মানে গ্ৰেজুৱেল ইন্ট্ৰডাকশ্যন ক্ৰমাৎ মানে ভাৰতীয় চৰকাৰ বা ৰেছপন্সিবল গভৰ্ণমেণ্ট এটা মানে ৰেছপন্সিবল গভৰ্ণমেণ্ট প্ৰতিষ্ঠা কৰা ইণ্ডিয়াত
The Government of India Act 1919 was thus enacted, which came into force in 1921. আৰু সেই পদক্ষেপ অনুসাৰে Government of India Act 1919 টো এই বলবদ্ধ কৰা হ'ল আৰু এইটো came into force কেতিয়াৰ পৰা হেৰি হ'ল কাৰ্যকৰী হ'ল 1921 1921 চনত. This act also known as Montagu-Chelmsford reforms. এইটো কি বুলি কোৱা হৈছিলে যেনেকুৱা 1900 Act of 1992 Morley Minto reforms. Act of 1919 was known as Montagu-Chelmsford reforms. It is জানিবলৈ তথ্য কিয় কোৱা হৈছিলে Montagu was a Secretary of State for India সেই সময়ত আৰু Lord Chelmsford আছিলে কি Viceroy of India. এতিয়া Montagu-Chelmsford reforms of 1919 main features কি আছিলে বৈশিষ্ট্য এক নম্বৰ it relaxed the central control over the provinces by demarcating and separating the central and provincial subjects. এই যেটো ক্ষমতাৰ যেটো কেন্দ্ৰীকৰণ আছিলে হেতু মানে বহুত মানে ৰিলেক্স কৰি দিলে মানে নিয়মবিলাক ঢিলা কৰি দিলে মানে যেটো সেন্ট্রাল কন্ট্রোল আছিলে যিবিলাক ৰাজ্যৰ প্ৰভিন্সৰ হেতু মানে কম মানে কাৰা কৰিলে আৰু কি কেনেকুৱা হ'ল মানে যেটো সেন্ট্রাল আৰু প্ৰভিন্সিয়াল সাবজেক্টস যেনেকুৱা আমাৰ ইউনিয়ন সাবজেক্ট আৰু ষ্টেট সাবজেক্ট আছে তেনেকুৱা সেন্ট্রাল আৰু ষ্টেট সাবজেক্টস সেপাৰেট কৰি দিয়া হ'ল. The central and provincial legislatures were authorized to make laws on their respective list of subjects. আৰু যেনেকুৱা মানে ইউনিয়ন লিষ্ট আৰু আমাৰ ষ্টেট লিষ্ট আছে ঠিক সেইদৰে সেন্ট্রাল আৰু প্ৰভিন্সিয়াল লিষ্টত যিবিলাক মানে সাবজেক্টছত যিবিলাক কাম আছিলে সেইবিলাক মানে সেন্ট্রাল গভর্নমেন্টে সেন্ট্রাল লজ বনাইছিলে আৰু প্ৰভিন্সিয়াল গভর্নমেন্টে প্ৰভিন্সিয়াল যিবিলাক সাবজেক্ট আছে তাতে মানে হেৰি কৰিছিলে ল বনাইছিলে. However, the structure of government continued to be centralized and unitary. কিন্তু এনেকুৱা সেপাৰেশন যেনেকুৱা আমাৰ গভর্নমেন্ট আমাৰ যেনেকা ইউনিয়ন গভর্নমেন্ট ইউনিয়ন লিষ্ট আৰু ষ্টেট লিষ্ট আছে কিন্তু তথাপি আমাৰ গভর্নমেন্টটো ইউনিটারি মানে ফেডারেল হলেও মানে স্ট্রং মানে সেন্ট্রাল টেন্ডেন্সি আছে ঠিক সেইদৰে Act of 1919 মানে কি হৈছিলে গভর্নমেন্টটো সেন্ট্রালাইজড আৰু ইউনিটারি যেটো বৈশিষ্ট্য আছিলে এই বৈশিষ্ট্যটো বাহাল ৰাখিছিলে. 2 নম্বৰ it further divided the provincial subjects into two parts transferred and reserved. এই যে সাবজেক্টবিলাক সেন্ট্রাল সাবজেক্ট আৰু প্ৰভিন্সিয়াল সাবজেক্টবিলাক বিভক্ত কৰিছে দুই ভাগত এই প্ৰভিন্সিয়াল সাবজেক্টস আকৌ দুটা ভাগত বিভক্ত কৰিছিলে এটা হ'ল ট্ৰান্সফাৰ্ড আৰু এটা কি ৰিজাৰ্ভড জানিবলগীয়া বস্তু. The transfer subject কি আছিলে transfer subjects were to be administered by the governor. Transfer subjects were to be administered by the governor with the aid of ministers responsible to the legislative council. আৰু গভৰ্ণৰে এই ট্ৰান্সফাৰ সাবজেক্টছত মানে হেৰি কৰিব কাৰ্য কৰিব কিন্তু তেওঁক সহায় কৰিব মিনিষ্টাৰ্ছ ৰেসপন্সিবল দ্য লেজিসলেটিভ কাউন্সিল. আৰু যিবিলাক ৰিজাৰ্ভ সাবজেক্টস on the other hand were to be administered by the governor and his executive council without being responsible to the legislative council. আৰু যিবিলাক ৰিজাৰ্ভ সাবজেক্ট আছে এইবিলাক মানে ডাইৰেক্টলি গভৰ্ণৰে কাম কৰিব আৰু তেওঁৰ এডমিনিষ্ট্ৰেটিভ কাউন্সিলে কাম কৰিব কিন্তু লেজিসলেটিভ কাউন্সিলৰ প্ৰতি কোনো দায়বদ্ধতা নাই তেওঁলোকে সুকিয়াকে ইয়াতে কাম কৰিব পাৰিব. This dual scheme of governance was known as diarchy. এই বস্তু ইম্পৰ্টেণ্ট diarchy was introduced. It is known as diarchy, a term derived from the Greek word diarch which means double rule. A double diarchy to introduce কৰা হৈছিলে. However, this experiment was largely unsuccessful. কিন্তু এই যেটো মানে প্ৰয়োগ কৰিছিলে এই প্ৰয়োগটো সফল হোৱা নাছিলে. 3 নম্বৰ it introduced for the first time bicameralism and direct elections in the country. আৰু মানে যেটো bicameralism দুটা আপাৰ হাউস লোৱাৰ হাউস এই bicameralism এই সিস্টেমটো ইন্ট্ৰোডিউস কৰিছিলে প্ৰথমবাৰৰ বাবে আৰু ডাইৰেক্ট ইলেকশনস আগতে আসলে ইনডাইৰেক্ট ইলেকশন এটো ডাইৰেক্ট ইলেকশন প্ৰথমবাৰৰ কাৰণে মানে ইন্ট্ৰোডিউস কৰা হ'ল এই Act of 1919 দ্বাৰা. So ito amar বহুত important. When was the first time bicameralism and direct elections enacted by the Act of answer of Act of 1919. Thus the Indian Legislative Council was replaced by the bicameral legislative consisting of the upper house. যেটো আমাৰ ইন্ডিয়ান যেটো legislative council আছে যেনেকৈ ভাৰতৰ যেটো পাৰ্লিমেন্ট হেইটোৰে ইন্ডিয়ান যেটো legislative council আছে এই সময়ত এটো replaced by bicameral legislature যেনেকৈ আমাৰ ৰাজ্যসভা লোকসভা আছে তেনেকুৱা upper house to কোৱা হৈছিলে council of state and lower house যেটো legislative assembly. যেটো আমাৰ lower house
যেটো লোকসভা এটো কোৱা হৈছিল লেজিসলেটিভ অ্যাসেম্বলি আৰু ৰাজ্যসভাটো কাউন্সিল অফ ষ্টেট the majority of members of both the houses were chosen by direct election আৰু যেনেকুৱা আমাৰ এতিয়া বৰ্তমান যেনেকুৱা ডাইৰেক্টলি ইলেক্ট কৰা হয় লোকসভাৰ মেম্বাৰ ঠিক এইদৰে কিন্তু দুটা হাউচৰে মেম্বাৰ ডাইৰেক্টলি ইলেক্ট কৰা হৈছিল It required that the 3 of the 6 members of the Viceroy's Executive Council, other than the Commander-in-Chief, were to be Indian. আৰু এইটো এটা হেৰি নতুন পদক্ষেপ যে ভাইসৰয়ৰ যেটো এক্সিকিউটিভ কাৰ্যকৰী যেটো কাউন্সিল আছিলে তাৰে 6জনৰ ভিতৰত 3জন যিজন মেম্বাৰ আছিলে মানে কমান্ডাৰ-ইন-চিফক বাদ দি কমান্ডাৰ-ইন-চিফজন ইংৰাজী হ'ব লাগিব মানে 6জনত 3জন মানে ইণ্ডিয়ান হ'ব লাগিব তাৰ মানে প্ৰায় ইণ্ডিয়ান মানুহৰ যেটো নেতৃত্ব বা যেটো যোগদান এটো প্ৰায় আধা হৈ 50-50 কৰি দিছিলে It extended the principle of communal representation by providing separate electorates for 6 Indian, Christians, Anglo-Indians and Europeans. আৰু যেটো communal electorate যেটো system যেটো প্ৰথমবাৰ ইন্ট্ৰোডিউস কৰিছিলে পাৰ্লিয়ামেন্টাৰী ৰিফৰ্মছত এটো আকৌ বাহাল ৰাখিলে আৰু কি কৰিলে communal representation দিলে এইকেইটা জাতিক মানে সেপাৰেট ইলেক্টৰেটস বা ৰিপ্ৰেজেন্টেশন দিছিলে শিখক ভাৰতীয় খ্ৰীষ্টিয়ানছ এংলো ইণ্ডিয়ানছ এণ্ড ইউৰোপিয়ানছ হেতকো মানে যেটো আগতে পাৰ্লিয়ামেন্টাৰী ৰিফৰ্মছত মুছলিমছক দিয়া হৈছিল ইয়াতে মানে 6 ইণ্ডিয়ান খ্ৰীষ্টিয়ানছ এংলো ইণ্ডিয়ানছ আৰু ইউৰোপিয়ানছক সোমাই দিয়া হ'ল It granted franchisee to a limited number of people on the basis of property, tax or education আৰু কিছুমান মানুহক মানে ভোটাধিকাৰ দিয়া হ'ল কিয় ভিত্তিত বেচিছ অফ প্ৰপাৰ্টি কোন কাৰ কিমান প্ৰপাৰ্টি আছে কোনে কিমান কৰ দিছে বা কাৰ কিমান শিক্ষাৰ যোগ্যতা আছে বা কোন কিমান শিক্ষিত It created new office of the High Commissioner for India in London and transferred to him some of the functions hitherto performed by the Secretary of State for India আৰু এটা নতুন এটা অফিস কৰিলে বনালে দপ্তৰ বনালে নতুন এটা হাই কমিশনাৰ অফ ইণ্ডিয়া ক'ত বনালে লণ্ডন আৰু এটোৱে ইয়াতে কি কৰিলে কিছুমান ফাংচন লিয়াক মানে সেক্ৰেটাৰী অফ ষ্টেট ফৰ ইণ্ডিয়া কৰিছিলে এইবিলাক ফাংচন এই হাই কমিশন অফ ফৰ ইণ্ডিয়াত ট্ৰান্সফাৰ কৰি দিয়া হ'ল শিফট কৰি দিয়া হ'ল It provided for the establishment of Public Service Commission আৰু যেনেকুৱা আমাৰ ইউনিয়ন পাব্লিক সাৰ্ভিস কমিশন UPSC বা আমাৰ ষ্টেট পাব্লিক সাৰ্ভিস কমিশন APSC বা যেনেকুৱা ৰাজ্য বেলেগ বেলেগ ৰাজ্যৰ যেনে পাব্লিক সাৰ্ভিস কমিশন থাকে এই এক্টৰ দ্বাৰা মানে এটা পাব্লিক সাৰ্ভিস কমিশন ভাৰতত বনোৱাৰ কাৰণে মানে হেই কৰা হ'ল প্ৰস্তাৱ দিয়া হ'ল Hence the Central Public Service Commission was set up in 1926 for recruiting civil servants আৰু এই হেই দ্বাৰাই ইয়াৰ যেটো প্ৰস্তাৱৰ দ্বাৰাই মানে এটা সেন্ট্ৰেল পাব্লিক সাৰ্ভিস কমিশন এটো কেতিয়া হল যেনেকুৱা আমাৰ UPSC set up in 1926 for recruiting civil servants so এটা কোৱেশ্চন আহিব পাৰে when was the Central Public Service Commission set up it was in the year 1926 next is the important point it separated for the first time provincial budgets from the central budget আমাৰ যেনেকুৱা এটা ষ্টেট বাজেট আৰু ইউনিয়ন বাজেট আছে তেনেকুৱা মানে এইটো এক্টৰ দ্বাৰা প্ৰথমবাৰৰ বাবে যেটো প্ৰভিন্সিয়াল বাজেট আৰু যেটো কেন্দ্ৰৰ বাজেট এটো পৃথক কৰা হ'ল and authorize the provincial legislatures to enact their budgets তেনেকুৱা আমাৰ ৰাজ্য চৰকাৰে ৰাজ্যৰ বাজেট পাস কৰিব পাৰে ঠিক সেইদৰে এই এক্টে মানে যিবিলাক প্ৰভিন্সিয়াল লেজিসলেচাৰ আছিলে হেতক মানে নিজৰ বাজেট পাস কৰাৰ কাৰণে বা বলবদ্ধ কৰাৰ কাৰণে হেই কৰিলে অথৰাইজ কৰিলে বা হেই কৰিলে পাৱাৰটো দিলে ক্ষমতাটো দিলে It provided for the appointment of a statutory commission to inquire into and report on his working after 10 years of his coming into force আৰু এটা কমিশন মানে নিযুক্তি কৰাৰ কাৰণে মানে আইনী এটা কমিশন এটা বনোৱাৰ কাৰণে প্ৰস্তাৱ দিয়া হ'ল আৰু কি কৰিব এই কমিশনে এনেকুৱা মানে এই একটো কাম কৰাৰ মানে 10 বছৰ পিছত ইয়াৰ এটা ৰিপৰ্ট ই কিমান সফল হ'ল ইয়াৰ কিমান লাভ হ'ল বা নুকসান হ'ল বা কিমান কাৰ্যকৰী হ'ব পাৰিলে তাৰ এটা ৰিপৰ্ট বনোৱাৰ কাৰণে এটা স্ট্যাচুটৰী কমিশন বনোৱাৰ সিদ্ধান্ত ললে সো এইখিনি আছিল গভৰ্নমেন্ট অফ ইণ্ডিয়া এক্ট অফ 1919 মেইন ফিচাৰ্স নেক্সট আমি আলোচনা কৰিম সাইমন কমিশন